তুমি আহিবা বুলি হি পলাল কত পলাল হয়তো হি শিৱসাগৰলৈ গুচি গ'ল হে ভগৱান মই তেওঁ ফোন নকৰা হ'লেই ভাল আছিল কিন্তু মোক একো নোকোৱাকৈ সি শিৱসাগৰলৈ কিয় গুচি গ'ল গতা আতিগুৰি নাজনাকে কিন্তু আপুনি বয়া কাম কৰিছে গতাই যা তা কাম কৰিছে জানে না ইটা একবাৰ মাতি ফেলে বয়া বাবা হাক দিব লাগিব হয়নে ৰিতা বয়া বাবা হাক দিয়া মানে ক্ষমাই খুজিব লাগিব গোটেই ৰাইজখনে চিঞৰি আছে বন্দলে বোলে কৌলা কাকতি আৰু বগা বৰুক লগাই ৰিতা চুটি আৰু কঠালগুটিয়াক গুলিয়াই মাৰিব এইবোৰ খঙত কোৱা কথাহে খঙত কোৱা কথা ৰাইজে নাজানে নহয় তোমাক খং ৰাগ বুলি চিঞৰি চিঞৰি কৈছা ৰাইজে শুনিছে বিশ্বাস কৰিছে দোস্তি ৰা ফচি যাম নেকি ফচি যাব পাৰা অ ৰিতা তুমি বাইদেউক ঠাট্টা কৰছ পঢ়িবা পাৰো কি অলিতা ঐ কথা ভালকে কবা না কিন্তু কৈ দিছো কথা ভালকে কবা অ এ মই আকো ভালকে কবা নালগে নিজে এই বুড়া হল কথা ভালকে কব হ্যাঁ কথা ভালকে কব কাম ভালকে করব কৃষ্ণ ও মাই মাই ও এ মাই কি এ মাই জাহা চাউল আধা কেজি বেছি উহা চাউল আক কেজি আনিলো দুই টাকা ঘুরেও দিলাক দুখুন আটা দেশলে নানলাকে দেশলে নাইয়ে ওরে দিন আনছিলো দুখুনে ওরিতা আজি গেল দেখ শুন ইটা কবা পারো আক কাপ চা বানাবা যাই বাপ্পা ওই আটা দেশলে হেক করছি পাঁচ ডাল না ছয় ডাল খাটি এসিল সেদি মা তিন দিন চললু ওই এ রব মাই চাউল কাটতাতে বেশি লাগে কেখব মাস্টারত তাতে বেচিছো কুমুদ দখনির পেরে চাউল আনছো এত ভাল বুদ্ধি হয়েছি এ মাই আক কেজি চাউল আনি আধা খাই আধা বেশি আর এক কেজি চাউল বাবা আ আহে বাবা আহ ও দুই কিবা আলোচনা করে আছা এ চাউলের বিজনেসের কথা আলোচনা করে আছো রব তা মানে দুয়ো শাহু বুয়ারি লগ লাগি চাউলের ব্যবসায় করার কথা চিন্তা করে আছা এত ব্যাপারের কথা তুই জানা বাবা জানো জানো আকো লাভের ব্যাপার নয় দাদা আক কেজি চাউল কিনি আনি আধা খাই আধা বেছি দিলো আৰু সেই পইচা দি আৰু এক কেজি আনিলো ইয়ে খোৱা খা যে লাভত থাকিল নেখালে কিন্তু আৰু লাভ হ'ব কি কলি বাবা জহা চাউল এক কেজি কিনি আনি দুভাগ কৰি বিক্ৰী কৰিলে সেই পইচাৰে দুই কেজি চাউল পাই যাওঁ হা হয়তো দুখুনে মাই আৰু এটা কাম কৰিব পাৰা তেতিয়া মানে এই কিনা বেচা লেঠাটো নাথাকে আৰু জহা চাউল এক কেজিৰ দামে দুই কেজি চাউল কিনি আনিব পাৰা বাৰু মই এটা বিশেষ কথাৰ কাৰণে আহিছোঁ খুড়ীদেউ কি কলি বাবা বুধেশ্বৰৰ ঘৈণীয়েকজনী আহি মোক বৰ বিপদত পেলাইছে নহয় হয়তো দক চব জামালা আপোনাৰ মূৰো পাতেহে পৰে এতিয়া তোমালোকেও অলপ মূৰ পাতি লোৱা কি কলি বাবা বুধেশ্বৰৰ ঘৈণীয়েকৰ থকা খোৱাৰ ব্যৱস্থাটো ইয়াতে কৰি দিয়ক যি খৰচ পাতি কৰিব লাগে মই কৰিম হ'ব যা সেইটো আৰু ক'ব লগা কথা না বহুত ধন্যবাদ খুড়ীদেউ চাহ খাব এ নাখাওঁ দিয়া হে মাই এইটো লৈ যায় যা পাগুক নি উহ কৃষ্ণ জীৱৰ বিলাই ঔৰা দোস্তি ঐ অহ ঔৰা তামাম খং উঠি আছে মোৰ কিয় চব গম পালো বুজিছানে কিবা গম পালা এই আমাৰ গাঁৱৰ যে ৰীতা বোলা যেনি অহ বা বহুত ডেঞ্জাৰ বস্তু দেই হে নাই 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 তাইৰ মুখখনে চোকা অন্তৰখন বৰ বেয়া নহয় বুজিছা আচলতে কি জানা বেচিকেলি তাই এজনী বুকবক ছোৱালী কি কোৱাহে তুমি তাই তোমাক পিপলি বাৰিলে নি পাইকাৰী ৰেটত বেচি থৈ আহিব কমেই নাপাবা হৰা ধেমালি চলে যা তাৰ কথা নক'বা দেই নহয় মানে মই ক'ব খুজিছোঁ একো নক'বা একদম একো নক'বা তোমাৰ কথাৰ অৰ্থ মই বুজি পাবলৈ বাকী নাই তুমি মোক গৰু বুলি ক'লা কেতিয়া ক'লো হে তোমাক মই গৰু বুলি পিপলিবাৰী বিখ্যাত গৰু বজাৰ মোক পিপলিবাৰীলৈ নি ৰীতাই পাইকাৰী ৰেটত বেচিব তাৰপিছত আৰু তুমি মোক গৰু বুলি ক'বলৈ কি বাকী থাকিলে হেৰি হেতো গুৰু প্ৰভু ঈশ্বৰ ইমানখিনি ভাবি চিন্তি মই কথাষাৰ কোৱা নাছিলোঁ ৰীতাই আহি মইনাক এখন টকতে ঘৰলৈ খেদিলে সেয়েহে ক'লোঁ ৰীতা অলপ আছে বস্তু নহয় দেই ডেঞ্জাৰ বস্তু গতিকে যদি কিবা ভুল কৈছোঁ সৰ্বদোষ মৰিখন কৰিব বলক এতিয়া খন্তেক চুটিয়া ঘৰৰ পৰা আহোঁ হয় নেকি হয় বলক লওক হয় আগবাঢ়ক আহক ও মাই আমি দুইখা মানুহ কাঁচা ঘৰ
ঠান্ডা তো মস্ত ঠান্ডা ইতা ইয়াতে এনকে থাকবা লাগব দে কি যে কয় বর্মা আমিও দুখিয়া মানুহ তন্থরো কাঁচা ঘৰ কেঁচা ঘৰতেই জন্ম ভাইটিহঁতে পিছত পকী ঘৰ বান্ধিলে আই পিতাই ঢুকাল আৰু তাৰ পাছৰ পৰাই পকী ঘৰত মোৰ স্থান নাইকিয়া হ'ল এ মাই কি হ'লে কেঁচা ঘৰ হ'লেও আপোনাৰ নিজৰ ঘৰ বৰমা মোৰ যে নিজৰ ঘৰ বুলিবলৈ ঘৰ এখনেই নাই নাপে মাই কিয় হেংকে ক মায়ে পিতাৰ ঘৰখনে তো নিজৰ ঘৰ নহয় এতিয়া সেইখন ঘৰৰ মই আলহীহে কিয়ে গোটাই দুখ লগা কথাগিলা পাতি আছে নাকি হঠাতে কিছুমান কথাত আবেগিক হওঁ যে হলিও কম দুখত কনাই দে এখনি কথা একদম অন্তৰৰ কথা কৈছো বৰমা অন্তৰৰ কথা গেলা অন্তৰতে ৰাখবা লাগে উলে দিলে মস্ত কষ্ট হয় এ ৰব এখনিতে মই আপোনাক এটা কথা কওঁ মই আপোনাক ক্ষমা কৰি দিছো দক কিয় নাজানি কিবা মই দুখ কৰিলো নেকি নহয়ে ইয়ে আপুনি যে আহিয়ে মাইডিয়াৰ নামটো কাঢ়ি নিজৰ মানুহ খত্ত পালো বুলি কৈ বহি গেল মই ভাবলো মাইডিয়াৰ লগত খতমত কৰি আহিছি মোৰ ইমান খং উঠি গেল হব দে হেগলা বন্ধ কৰিতা নহয় ৰব মাই হাজাৰক মই দুখ কৰছো না সেইকাৰণে এখেতক মই ক্ষমা কৰি দিছো তাকে ক'লো মই কি দুখ কৰিলো মোক কিয় ক্ষমা কৰি দিলে এ আপুনি আকৌ বুজি চুজি নাপোহে ভুল ময়ে কৰছো হেড ধৰি আপোনাৰ ওচৰত ক্ষমা কৰি দিলো এগলা বাদ দক চাহ খাব খাব চাহ তে বহক মই আনি আছো ৰব দেখিলা কাণ্ড এই মানুহটোক বাৰু কমখন লটিঘটি কৰি থৈ গ'ল নে লটিঘটি কৰিবলৈ বাকী নাই বজাৰ সমাৰ কৰি দি ভোলা লজতে থকা খোৱাৰ ব্যৱস্থা কৰি দিছো অ আচ্ছা আচ্ছা অ হেৰি মনত পৰিছে ৰ'ব এই মইনা থকাৰ বিনিময়ত প্ৰায় এসপ্তাহমানৰ মই চাউল দাইল আটা চেনি এইবোৰ কিনি দিছোঁ আৰু শাক খাৰৰ নামত মই নগদ 200 মালতীৰ হাতত দি থৈ গৈছোঁ এ বন্ধ কৰাহে তুমি হেৰা তুমি সুবিধা পালে মইনাৰ গুণানুকীৰ্তন কৰাত লাগি যোৱাহে নহয় নহয় কাৰণ আছে কাৰণটো কৈ দিয়ক মহন্ত দা ছাৰে ভাবিছে মইনাৰ মৰমতে আপুনি কথাবোৰ কৈ আছে নহয়হে এতিয়া মইনা থাকিব বুলি বজাৰ সমাৰ সোপাকে কৰি দিলোঁ এতিয়া মইনাক ৰিটাই কোনোৱাই খেদিলে শৌকা ধৰা ঘৈণীয়েক আৰামছে থাকিব পাৰিব বজাৰ নকৰিলোঁ এই সেইটো কেনেকৈ হ'ব অনিতাই মানে মইনাই ভোলা লজত থাকিম বুলি এডভান্স দিলে নেথাকিলে এডভান্সটো গ'ল আৰু এতিয়া নতুনকৈ আহিব ভোলা লজত বুকিং কৰিব এডভান্স দিব নে কি কয় ছাৰ একেবাৰে 100% আপুনি সঁচা কথা কৈছে হেল্ল' অঁ দীপুল অঁ কোৱা কোৱা অঁ বঢ়িয়া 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 ভাল কৰিছা ভাল কৰিছা একেবাৰে ঘৰত থৈ আহিছা ন অঁ ঠিক আছে দিয়া ঠিক আছে ঠিক আছে কি কোৱা হে এই নাই নাই পইচা মই কিয় দিম পইচা দুষ্টিহে দিব অঁ পইচা আকৌ মই কিয় দিম মইতো লাইন বাছত পঠিওৱাৰ কথা কৈছিলোঁ তুমিহে উস্তাদি মাৰি গাড়ী মাতি দিছিলা তুমি ফোন কৰিবলৈ কৈছিলা কাৰণেহে মই কৰিছিলোঁ অ' দোস্তি বেছি হিচাপ কৰি নাথাকিবাহে এতিয়া তুমি বিয়া পাতিম বুলি কোৱাত মইনা কাৰণে মোৰ ঘৰত ৰাখিলোঁ খোৱালোঁ বোৱালোঁ তাই মোৰ ঘৰত থাকি মোৰ সংসাৰত যিবিলাক আউল লগাই লটিঘটি কৰিলে সেইবোৰ হিচাপ মই ধৰাই নাই বুজিছেনে চুতীয়া মইনাই যাহা ঘৰলৈ যাম বুলি কান্দি কান্দি ক'লে দুষ্টিয়ে পাই লগে লগে ফোন মাৰি দীপুলক মাতি পঠিয়ালে এতিয়া আপুনিয়ে মোক বিচাৰটো কৰি দিয়ক পইচা দুষ্টিয়ে দিব নে মই দিম মই ভাড়া কিয় দিমহে নে কি কৈছো এতিয়া নহয় মানে মই যিটো শুনিলোঁ সেই কথাৰ পৰা যিটো বুজিলোঁ তাৰ পৰা এটা কথাই স্পষ্ট হৈছে খৰচটো আপুনিয়ে কৰিব লাগিব ছাৰ অঁ বিয়া হওক বা নহওক সেইটো বেলেগ কথা কিন্তু মইনাক যে আপুনি সসন্মানে ঘৰত থৈ আহিলে সেইটো কাৰণেহে বাচন ধুইছে অহে ঠাণ্ডাতে গোটা পানী চানি লাৰবে ইচ্ছা নাযায় ঠাণ্ডাটো অলপ বেছিকৈ পচিয়াকে দিন হয় হয় ঠাণ্ডা দিন যে মোৰ কি কোৱেহে ঠাণ্ডা দিন বুলি ময়ো জানো মই কৈছোঁ কি যোৱা দুদিনতকে একেদিন অলপ ঠাণ্ডাটো বেছিকৈ পচ্ছি হয় হয় এ আপোনালোকৰ তাতে জুই পোৱাৰ ব্যৱস্থা আছে না ক'ত ঘৰো দে
গাঁৱত বহুতে জুই ধৰে, বুঢ়া মানুহ থকা ঘৰতহে, ডেকা মানুহে জুই কাষতে নবহে। কিয় বহিব, গাইগিলা যে ধোৱালেতীয়া ধোৱালেতীয়া গোন্ধাব। কি গোন্ধাই? ধোৱালেতীয়া। এইটো আকৌ কি বস্তু? ধোৱালেতীয়া মানে কি নাজনে? গাটো যে ধোৱা ধোৱা গোন্ধ। গাটো যে ধোঁৱা ধোঁৱা গোন্ধায়। অঁ, ধোঁৱা ধোঁৱা গোন্ধৱে। আপোনালোকে ধয়া ধয়া বুলি কয়, আমি ধোঁৱা ধোঁৱা বুলি কওঁ। ধয়া ধয়া নহয় হে, ধোঁৱা। আপোনালোকৰ কথাবোৰ বৰ আচৰিত। অ, আপুনিও দুদিনমান থাককচোন, আৰু বহু শিকবা পাৰ বুধক। গুড মৰ্ণিং ছাৰ। মৰ্নিং মৰ্নিং। যে এবাৰ ৰাতিপুৱাই আহিলোঁ কিয়? তিনিটামান বজাতে সাৰ পালোঁ। মাজতে তিনিটা? হয় ছাৰ। পিছৰফালে টোপনি আৰু নাহিল। ইচ ৰাম, এই দীঘলীয়া ৰাতিটোত টোপনি নাহিলে বৰ কষ্ট হয়। বাকীখিনি সময় বুধেশ্বৰৰ কথা ভাবিহে পাৰ কৰিলোঁ। এটা কথা হ'ল ছাৰ, কওকচোন। সেইদিনা ৰাতি তিনিটামান বজাত সাৰ পাই দেখোঁ বুধেশ্বৰ বিচনাত নাই। ৰাতি বাৰটা বজাতে বোলে গম পাইছিলে? নহয় নহয়, বাৰটা বজাত সেইটো মই লক্ষ্য কৰিছোঁ। ভাবিলোঁ বাহিৰলৈ গৈছে, ঘূৰি আহিব। মোৰ টোপনি আহিল। ৰাতি তিনিটা বজাত সাৰ পাই বুধেশ্বৰক নেদেখিহে মোৰ হাহাকাৰ লাগিল। তাকেই। এতিয়া ছাৰ মোৰ মনলৈ অহা প্ৰশ্নটো হ'ল, এই ৰাতিখন সি যাব ক'লে? মইতো নাজানিম। মই নাজানো ছাৰ, কিন্তু এটা অনুমান কৰিব নোৱাৰে নে সি ক'লৈ যাব পাৰে? এ, ক'ৰবালৈ গুচি গ'ল আৰু। ছাৰ, এইখন গাঁৱৰ পৰা মাজৰাতি অন্ততঃ অ'ত-ত'ত যাওঁ বুলি কমিউনিকেশ্যনৰ ফালৰ পৰা যাব নোৱাৰে, কিন্তু সেই ৰাতিখন সি গ'ল ক'লৈ? মোৰ ইয়ালৈ কিন্তু অহা নাই দেই। কি যে কথাবোৰ কয় ছাৰ, আপোনাৰ ইয়ালৈ অহা বুলি মই কোৱা নাই নহয়। মই জানো ইমান সহজতে ঢুকি পোৱা ঠাইলৈ সি নাহে। ক'লৈ যাব পাৰে? ৰ'ব, সখীয়নীও ঘৰত নাই, দোস্তিৰ ঘৰতে নহয়। তেতিয়াহ'লে যাব ক'লৈ? ছাৰ, বৈশ্যনীৰ কথা জানে নহয়। এই নাই নাই নাই, বুধেশ্বৰ শৌকাধাৰ তালৈ যাব নোৱাৰে, কাৰণ এইকেইদিন বৈশ্য ঘৰতে আছে। মই অনবৰত দেখি আছোঁ নহয়। তাকেইতো ক'লোঁ, বৈশ্য ঘৰতে আছে, সেইকাৰণে বুধেশ্বৰ বৈশ্যৰ ঘৰতে থাকিব পাৰে। আহক বৌ আহক, এইটো ৰুম আপুনি নেৰিব, হাজাৰক এইটো আপোনাৰ মৰদৰ ৰুম। নহয় মানে, ইয়াত বৰলা ককাইদেউ থাকে যে, ইটাৰ এৰি দিব লাগিব। কি ক'লা? ইটাৰ এইটো ৰুম আপোনালোকক এৰি দিব লাগিব। এটাই ৰুম দিৰি মৰত থাকিব। মুঠতে আপুনি একলা চিন্তা কৰিব নালাগে, সেইবোৰ কথা মই পাতিব নোৱাৰিম। আয়োগৰ সম্পাদিকা হিচাপে মই পাতিম। বৰলা ককাইদেউ বেয়া পায় নেকি? কিয় বেয়া পায়? হাজাৰ হওক, মই শুনামতে তেখেতে লোৱা ঘৰটোত এখেত আহি সোমাল। এতিয়া এখেতে ককাইদেউক উচ্ছেদ কৰা যেন নহ'ব যেন। মোৰ কি কথা ভাবি থাকে আপুনি? এগলা বয়া পোৱা ভাল পোৱা মোৰ দায়িত্ব। আচ্ছা, আপুনিও যে কোৰ কি কথা গেলা ভাবি থাকে, আহক আমাৰ তাৰ পে আহ ধৰিল। মাই, অ মাই, হে মাই। কি হে মাই, চাহ খাব নাকি? ইটা চাহ নাখাওঁ ৰহে, ৰীতাৰ কাণ্ড দেখিছা? ৰীতা আছে নেকি? ৰীতাক দেখোন মই দেখাই নাই, তাৰ কাণ্ডো কেনেকে দেখিম? ৰীতা কি কালান্তক বস্তুৱে, কি হৈছে আপুনি বুজে নকয়কে? বুধেৰ বৰি আৰু মই বাৰাণ্ডাত বহি কথা পাতি আছিলো। ইয়ে হেগলা জানো দক, আপুনি বিয়া অৰ্পেৰে, মাই দিয়া জন্ম অৰ্পেৰে বিধাবা হওক গেলি, কটাই কাহিনী কৈ আছিল। তাকেতো, বুধেৰ বৰি আৰু মই দু বাৰাণ্ডাত বহি কথা পাতি আছো। ও ৰীতাই আহি ফেলে বুধেৰ বৰীক টানি টানি নি মাষ্টৰ বাবাৰ ৰুমক গেলি লৈ গেল দুখোন। মোৰ গোটাই পাছে পাছে গৈছো, বোলো কি কথা পাতে শুনো। কি কথা পাতিলা? মাষ্টৰ বাবাক এৰপেৰে নি সেন্থৰ ঘৰত ৰাখাৰ মাথা মাৰিছি। হা, মাষ্টৰ দাদা থকা চিষ্টেমত থাকিব? নহয়ে, ঘৰ ভাড়া দিব। ৰুদ্ৰ পুলিচ থাকিব খোজাওঁতে দেখোন ঘৰে নোলাল, ইটা ক'ৰ পৰা ওলাল? মাকটো কালান্তক বস্তুৱে, মাষ্টৰ বাবাক তাকে নি ফেলে কাইদা কৰি যি ৰীতাক গতাব খাটাং। মাষ্টৰ দাদাক লৰাবা নৰে দক। দৰিব যা, ভাল ৰান্ধা বাৰা আঞ্জা খুৱে মন মুহি দিব তা, মায়া কৰি ফেলব এটা। ৰীতা ক'ত আছে ন? এই ৰহে, দু লগ হৈ ধৰিম দে, ইটা মনে মনে থা। যা, চাহ এক কাপ কৰি দিলি যা। আপোনাৰ
আৰু কিমান দূৰ যাব লাগে? এ বেছি দূৰ নহয়, চাইৰ খোজৰ বাট। একেলগে আমাৰ ঘৰৰ মানুহখিনিৰ লগতো চা চিনাকি হৈ আহিল। আৰু এই চুতীয়া মাষ্টাৰ থাকিব লাগে ৰুমটোও চালা। তিতা বুধে দা আৰ লগে লগে চুতীয়া মাষ্টাৰ আমাৰ ঘৰত গেলি চিফ্ট কৰিলে। তাকেইতো মই চাই আহোঁ বোলাচোন, তেখেত আহিলে কিজানি তোমালোকৰ তালৈ আহি যাবও পাৰোঁ। অ নেদে, আমাৰ মাদাৰে ফেমিলি ভাড়া নেদে। কিনো কোৱাহে, লোকৰ মানুহে পৰলা মানুহে ভাড়া নিদিয়ে, ফেমিলি দিয়ে। তোমালোকে আকৌ আমাৰ একলা গাঁৱে, গাঁৱত ভাড়া নেদে। অ এনে অফিচ অফিচত দুই এটা মানুহ ভাড়াত থাকে, আমাৰ ভাড়া দিবাৰেই নাই। হয় এতিয়া ডাংলেইঠা মানুহ এটাক ভাড়া দিয়া বেলেগ কথা, ফেমিলি কিন্তু নেদে। কি মানুহ বুলি ক'লা? ডাংলেইঠা মানুহ। এইটো আকৌ কি বস্তু? ভেটচলৰ মানে বৰলা, বৰলা বৰলা মানুহক আমি ডাংলেইঠা মানুহ বোলো। অ মা, কি যে আচৰিত শব্দবোৰ কৰি থাকো নহয়। তোমালোক কলৈ যোৱা? ডাংমৈঠা মানুহৰ কাৰণে ভাড়া ঘৰ বিচাৰি যাওঁ। অ নহয়, বুদেদা আহিলে দৌৰে থকা সুবিধা নহ'ব বুলি ইটাতে এটা ভাড়া ঘৰ দৰকাৰ নাই। বুদেশ্বৰ আহক, তাৰপিছত চিন্তা কৰিম। ঘৰলৈ বোলা। কি কোৱা হে, বৈশ্যৰ ঘৰত বুদেশ্বৰ শৌকা ধৰা? চিঞৰ নহয় হে, সন্দেহ এটাহে কৈছে চুতীয়াই। সন্দেহ যদি কৈছে চিধাকৈ সুধি দিলেই হ'ল। উখৰাম, ডাইৰে সুধিব নোৱাৰে নহয়। ৰবাচোন, বৈশ্যক ডাইৰে সুধিম, ওলোৱা। নালাগে নেকি? বাহিৰে বাহিৰে ওৰা, ভিতৰি ভিতৰিয়ে সুধিম হে, ওলোৱাচোন। কি বুলি সুধিবা? কি বুলি সুধিবা মানে, ধৰা বৈশ্যহঁতৰ ঘৰত গৈ বাৰাণ্ডাত বহিলোঁ, বৈশ্য বা বৈশ্যৰ মিছেছ কোনোবাটো ওলাই আহিব, কম চিধাই বোলো শৌকাধক মাতি দিয়কচোন। নাই বুলি ক'ব, আপোনালোক ইয়ালৈ কিয় বিচাৰি আহিছে বুলি সুধিব তেতিয়া। টিউচন কৰিবলৈ অহা বুলি ভাবিছিলোঁ, বছ কথা চেছ, যোৱা যাওলৈকে ওলোৱাচোন। চব কথাতে থেৰু গৰু লগাই থাকে। আহা অ' মাই, এই ৰীতি আহিছি দক, সুধক। কি এ হাও, আপনি যে সুধবা খুজছিল। কি সুধিম মই? কি সুধবা খুজছিল মনতে নাই? এ বুঢ়া হৈছি না, পাহৰি পাহৰি যায়, মনত ফেলাই দিলি পৰবো ৰবা। ভাড়া ঘৰৰ কথাহে হেগলা মই কিয় সুধিমে, কি সুধবা লগা আছে তই সুধ, মই নুসুধো। হাও ওয়া মা, আপনি যে কি ভাড়া ঘৰৰ কথাহে দেখছ মায়ৰ কান্দু, তাকে তই আকৌ নুসুধ লাগ দেখোন। মোক ফাঁচে ফেলে নিজে বাচি গেল, নাপে মানুহে নে হবা থে। ও মা হাও, কি কান্দ আবো আলো জেঠি। হা অ ঘৈণীয়েকৰ পাৰ্মিশ্যন নহকে বৈশ্যৰ কথা কটো বাদে দিয়ক, উৱাটোও ভালকে ল'ব নোৱাৰে। এনেহেন তিৰিত কাটি ফেলব লাগে। কথা এখনিতে জান নাই গৰু বিন্দাবোনে চলে, আৰু জান নাই কি আকে কিলে মাৰে ফল। বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আমুল, দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ, আপ সমঝোতা নেহি, এয়ারটেল প্রিপেড প্রমিস 448ত সকলো পোৱা যাব, পতঞ্জলি বিস্কিট, শুদ্ধ আহার হি স্বাস্থ্য জীবন কা আধার হে, বোরো প্লাস টোটাল রেজাল্ট ময়শ্চারাইজিং লোশন, লোটাস হোয়াইট গ্লো, লাভা জেট সিরিজ, মানি ব্যাক চ্যালেঞ্জ, জুনিয়র হরলিক্স, আর খাটেহি গন বাউলি।